আৰু মণিপুৰত নিহত মৰিগাঁওৰ আৰু এজনক চিনাক্ত কৰা হৈছে। এই মুহূৰ্তৰ খবৰ জনাইছো। ভূমিস্খলনত নিহত লোকজন মমিন ডেকাৰজা। এই পৰ্যন্ত মৰিগাঁওৰ নিহত শ্ৰমিকৰ সংখ্যা ৬জনলৈ বৃদ্ধি পাইছে। আজি স্বগৃহলৈ প্ৰেৰণ কৰা হৈছে ৪জনৰ মৃতদেহ। স্বগৃহলৈ প্ৰেৰণ কৰা হৈছে নিহত গোপাল ফুকন, পল্লৱ ফুকন, লগতে হৰমোহন ডেকা, দীপাংকৰ বৰদলৈ মৃতদেহ এতিয়ালৈকে পঠোৱা হোৱা নাই। ভূমিস্খলনত নিহত ভোগেন্দ্ৰ ফুকন আৰু মমিন ডেকাৰজাৰ মৃতদেহ ধ্বংসস্তূপত এতিয়াও সন্ধানহীন হৈ আছে। মৰিগাঁওৰ ১০জনকৈ লোক সন্ধানহীন। সোণাল কোঁৱৰ, আকাশ নৰম, দেৱজিৎ ফুকন, উৎপল ফুকন, ৰামু ফুকন, হনুমান কোঁৱৰ, জ্যোতি বৰদলৈ, উপেন্দ্ৰ কোঁৱৰ, তুপেন পাটৰ আৰু কালবজ্যোতি বৰদলৈ। আনহাতে জীৱন্তে উদ্ধাৰ কৰা ৫জন চিকিৎসাধীন হৈ আছে। ইপিনে ৪গৰাকীৰ মৃতদেহ স্বগৃহলৈ অনাৰ পিছতেই শোকাকুল পৰিৱেশে বিৰাজ কৰিছে মৰিগাঁওৰ লাহৰিঘাটৰ কুশতলি অঞ্চলত। খন্তেক পিছতেই একেলগে জ্বলি উঠিব ৪খনকৈ চিতা। মণিপুৰৰ ভূমিস্খলনত নিহত ৪গৰাকী শ্ৰমিকক শেষবাৰৰ বাবে চাবলৈ ঢপলি আহিছে গাঁওবাসী। বৃহৎ সংখ্যক লোকৰ তাত সমাগম হৈছে। এক অবৰ্ণনীয় পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ লাহৰিঘাট অঞ্চলত। আপোনজনক হেৰুৱাই কান্দোনত ভাগি পৰিছে পৰিয়াল তথা আত্মীয়সকল। ল'ৰাটো থাকি তাৰমানে ভাল পোৱা নাছিলে, অতি সোনকালে ঘৰলৈ অহাৰ ব্যৱস্থা কৰিছিলে। বোলো অকলে কেনেকৈ আহিবি এতিয়া? তাৰপিছত আকৌ পইচা পাতি হাতত নাই, আৰু যিজন ঠিকাদাৰ লগত কাম কৰিব সেইজন ঠিকাদাৰ তাৰমানে মা পুহ হ'লেহে পইচাটো দিয়ে। ল'ৰাটো কামানিতেই তাৰমানে ল'ৰাটোৱে মোৰ হ'লে এক নম্বৰ তাৰমানে ইনকমৰ তাৰমানে ল'ৰাটোৰ বহুত ইনকমৰ কাৰণে বহুত চেষ্টা কৰিছিলে আৰু তাৰ ওপৰতে গোটেই জীৱনটো ভৰসা আছিল। এই ভৰসাবোৰ এতিয়া হেৰাই গৈছে। এতিয়া দুখত তাৰমানে আমি ভুগিব লগা তাৰমানে বাধ্যতা। আৰু কিছু কথা মুখত তাৰমানে এনেকুৱা তাৰমানে হৈ আছে, মুখত ঘূৰি নহা অৱস্থা আমাৰ। ডক্টৰ হেমন্ত বিশ্বকুমাৰ, তেখেতেতো আমাৰ হেলিকপ্টাৰ দি পঠা পাৰিলে, ৫জনে হওক ৬জনে হওক, তেখেতে এইখিনি সুৰক্ষা দিয়া নাই। অত্যন্ত ভাল পাইছোঁ অসম চৰকাৰে যে আমাৰ ডেড বডিখিনি অসমলৈ পঠাইছে। তাতকৈ আমি ধন্যবাদ দিছোঁ মণিপুৰ চৰকাৰক। কথা হ'ল কি, তেখেতে অকণ বুজিব লাগিছে যে এই ডেড বডিখিনি বুধবাৰ ৰাতি ঘটনাটো হৈছে, বৃহস্পতিবাৰে ডেড বডি পাইছে, শুকুৰবাৰলৈ পঠাব লাগে। আজি দেওবাৰ হ'ল, আজি দেওবাৰ লৈ ঘৰৰ পৰিৱেশ মানুহ কেনেকুৱা হৈছে, ইমান দুখত মানুহে কান্দি ভাঙি পৰিছে। শোকাকুল পৰিৱেশ বৰ্তমান বহু লোকৰ সমাগম হৈছে, চিতা সাজু কৰা হৈছে। কিছু সময়ৰ পাছতেই চিতাত তুলি দিয়া হ'ব নশ্বৰ দেহসমূহ। আমাৰ জ্যেষ্ঠ সাংবাদিক ভাস্কৰ হাজৰিকা আছে। ভাস্কৰ, পোনপটীয়া সম্প্ৰচাৰ কৰিছোঁ আপোনাৰ কাষলৈ। প্ৰাঞ্জল, মই কিছু আৱেগিক পৰিৱেশ মই আপোনাক দেখাবলৈ চেষ্টা কৰিম। অঞ্জন আছে মোৰ লগত, লগতে মোৰ সতীৰ্থ প্ৰবলজ্যোতি ডেকাও আছে। মই প্ৰথমে পৰিৱেশ দেখুৱাম। এই মুহূৰ্তত ৪খন চিতা এয়া সাজু কৰি তোলা হৈছে কুহতলি গাঁৱত, আৰু সমান্তৰালকৈ এনেদৰে ৰাজহুৱাকৈ যি শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন যাতে কৰিব পাৰে তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে প্ৰশাসন তথা ইয়াৰ স্থানীয় লোকসকলৰ উদ্যোগত। এই মুহূৰ্তত এনেদৰেই এই যি কুহতলিৰ যি স্থানত, এই স্থানত আচলতে এনেদৰে ৪খন চিতা সমান্তৰালকৈ এনেদৰে ৰখোৱা আছে। আৰু সোঁফালে সেই যি আচলতে ইতিমধ্যে মণিপুৰত গৈ সেই মৃত্যুক খাব দিব লগা সেই শ্ৰমিকসকলৰ পৰিয়ালবৰ্গ এই মুহূৰ্তত মোৰ সোঁফালে আছে। তেওঁলোকেও সেই সময়লৈ বাট চাই আছে, যিহেতু হয়তো খুব বেছি ৪:৩৫ বজাৰ ভিতৰত যিহেতু তেওঁলোকৰ নশ্বৰে ইয়াত আহি উপস্থিত হ'ব। তাৰপাছতেই এইটো স্থানত শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পাছতেই তেওঁলোকক ইয়াৰ সমীপত যিখন ৰাজহুৱা আচলতে শ্মশান আছে তাতেই ইয়াত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ব। অন্ত্যেষ্টিক্ৰিয়া আৰু এই মুহূৰ্তত এয়া মই অঞ্জনক অনুৰোধ কৰিছোঁ কিছু দৃশ্যাংশ আমি দেখুৱাবলৈ। এই মুহূৰ্তত প্ৰাঞ্জল এয়া দেখিবলৈ পাই আছে টিভি স্ক্ৰীণত যি দেখিবলৈ পাইছে এয়া হৈছে সেইসকল লোক যিসকলে ইতিমধ্যে মৃত্যুক খাপতিলে, তেওঁলোকৰ কাৰোবাৰ পৰিবাৰ, কাৰোবাৰ মাতৃ, কাৰোবাৰ সন্তান এই মুহূৰ্তত এনেদৰেই নশ্বৰ দেহটো চাবৰ বাবে এনেদৰে ৰৈ আছে। আৰু সন্মুখত তেওঁলোকৰ যি ৪খনকৈ চিতা, লগতে শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ বাবে যি বগা কাপোৰ পাৰি আচলতে এনেদৰে সাজু কৰি তোলা হৈছে। কাৰণ ইতিমধ্যে পুৱাৰ ভাগলৈ আমি যিমান দূৰ আছিলোঁ পুৱাৰ ভাগলৈ যি খবৰ আছিল সেইমতে ৫জন লোকৰ মৃতদেহ উদ্ধাৰ হৈছিলে, তাৰে ইতিমধ্যে ৪জনৰ পঠোৱা হৈছে আৰু শেহতীয়াকৈ আৰু এজন লোকৰ মৃতদেহ উদ্ধাৰ হৈছে। সেই সম্পৰ্কে আমাৰ হাতত যি তথ্য আহি পৰিছে, মই তেওঁলোকৰ পৰিয়ালবৰ্গ বা ইয়াত যিহেতু স্থানীয় বিধায়ক লাহেঘাট সমষ্টিৰ বিধায়ক ডাঙৰীয়াও আছে, মই তেওঁৰ কাষলৈ যাম। তাৰ পূৰ্বে মই শেহতীয়া যি আপডেট সম্পৰ্কত প্ৰথমে মই আমাৰ সাংবাদিক প্ৰণৱজ্যোতি ডেকাৰ কাষলৈ যাম, তেওঁৰ পৰা আমি ভাষ্য এটা ল'বলৈ চেষ্টা কৰিম। প্ৰথমতে আপোনাৰ কাষলৈ আহিছোঁ, কথাটো হৈছে শেহতীয়া যি আপডেট, সেই আপডেটমতে আৰু এজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে, কি নাম? নিশ্চয়কৈ আৰু এজনৰ মৃতদেহ ইতিমধ্যে তাত চিনাক্ত কৰিছে। তেখেত হৈছে মমিন ডেকাৰজা আৰু
সেই মৃতদেহটো আসলে আজি মৰণোত্তৰ পৰীক্ষা সম্পন্ন হৈছে আৰু আজিটো অনা অসম্ভৱ কালি বা পৰহিলৈ এই হেতু মৃতদেহ ইয়াত অনা হ'ব বুলি আমি ধাৰণা কৰিছোঁ আৰু আৰু বহু খবৰ আহি আছে কিছু খবৰ আমাৰ হাতলৈ আহিছে আৰু এজনৰ মৃতদেহ উদ্ধাৰ হৈছে বুলি আহিছে কিন্তু ইয়াত চিনাক্তকৰণ কৰিব পৰা কিছু জটিলতা আহি পৰিছে কাৰণ পাহাৰৰ মাজত পৰি আচলতে দেহাটো ক্ষত বিক্ষত হৈছে যাৰ বাবে চিনাকি কৰাত অকণমান অসুবিধা আছে তথাপিতো আমি আশা ৰাখিছোঁ সেইটো খবৰ আমাৰ হাতলৈ কম সময়ৰ ভিতৰত আহিব আৰু পৰিৱেশটো দেখিছে বাকীখিনি অলপ পিছতে ইয়াত আহি পাব আৰু যি শেষকৃত সেই শেষকৃত সম্পন্ন হ'ব ভাস্কৰ ধন্যবাদ থাকিল মই অঞ্জনক অনুৰোধ কৰিছোঁ যিহেতু ইয়াৰ স্থানীয় বিধায়ক আছে মই বিধায়কৰ ফালে যাম তেওঁৰ পৰা আমি পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম অঞ্জনক মই অনুৰোধ কৰিছোঁ কেমেৰাটো কিছু আগুৱাই আনিবলৈ আমি পোনপটীয়াভাৱে দেখুৱাম কাৰণ ইতিমধ্যে মণিপুৰত যিহেতু বৰষুণ ধাৰাসাৰ বৰষুণ তাৰ বাবে হয়তো উদ্ধাৰ অভিযানত যথেষ্ট অসুবিধা হৈছিলে যিহেতু বুধবাৰে সেই ঘটনা সংঘটিত হৈছিল তাৰপাছত আজি এটা 3-4 দিন গ'ল কিন্তু এতিয়াও যিহেতু মৃতদেহ উদ্ধাৰ কৰিব পৰা নাই তেনে ক্ষেত্ৰত বা যি উদ্ধাৰ হৈছে হয়তো চিনাক্ত কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হৈছে মই বিধায়কজনক মই কিছু আহিবলৈ অনুৰোধ কৰিছোঁ মই তেওঁৰ পৰা পুনৰ পোনপটীয়াকৈ আমি জানিবলৈ চেষ্টা কৰিম কিছু আছোঁ আৰু এটা শোকাকুল পৰিৱেশ আৰু হয়তো ইয়াতকৈ আৰু দুখজনক হয়তো ঘটনা নহ'ব অতি কৰুণ ঘটনা যি আচলতে পেটৰ টাউনত গৈ মৃত্যুক খাব দিব লগা হৈছে 21 পৰিয়াল 21 মই যিহেতু কৈছোঁ এতিয়ালৈ যিহেতু সন্ধান পোৱা নাই গতিকে সঁচাই আৱেগিক পৰিৱেশ চাওক এইটো এটা প্ৰাকৃতিক দুৰ্যোগ আৰু মানুহবোৰ যিহেতু লাহৰিঘাট সমষ্টিৰ পৰা ইমান আঁতৰ বহিৰাজ্যত গৈ পেলাই কামৰ সন্ধানত পেটৰ টাউনত গৈছে গতিকে মই চৰকাৰক অনুৰোধ কৰোঁ যে মানুহবোৰ গৈছিলে ৰেলৱে ট্ৰেকৰ কাম কৰিবলৈ আৰু সেই মানুহকেইজনে আছিলে একোটা পৰিয়ালৰ আপোনাৰ জীৱিকাৰ লাইন গতিকে মই চৰকাৰক অনুৰোধ কৰোঁ যাতে চৰকাৰে অতি সোনকালে সেই পৰিয়ালৰ এজন এজন উপযুক্ত ব্যক্তিক কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰি দিয়ে যাৰ দ্বাৰা যাতে এই ভুক্তভোগী পৰিয়ালকেইটা চলিব পাৰে তাৰে অনুৰোধ জনালোঁ আৰু লগতে মই চৰকাৰক অনুৰোধ কৰোঁ যাতে DRDA যাতে অলপ আপোনাৰ পইচা অলপ দিয়ে আৰু জব কাৰ্ডৰ মেক্সিমাম জব কাৰ্ড যাতে দিয়ে যাৰ দ্বাৰা মানুহবোৰ যাতে কৰ্মসংস্থাপন পায় তাৰ কাৰণে অনুৰোধ জনালোঁ কাৰণ লাহৰিঘাট সমষ্টিটো অতি এটা পিছপৰা অঞ্চল বা পিছপৰা সমষ্টি আৰু তাৰ অধিকাংশ লোকে আচলতে এনেদৰে বহিৰাজ্যত কাম কৰি খাব লগা হয় আৰু তাৰ কাৰণ বহুকেইটা আছে হয়তো এই মুহূৰ্তত আমি নকওঁ ইয়াক ক'ব স্থানীয় বিধায়কগৰাকী যিহেতু আছে বিধায়কগৰাকীৰ মুখেৰে ক'ব যে কি কাৰণ হ'ব পাৰে যি কাৰণে আচলতে লাহৰিঘাট সমষ্টি আজি যথেষ্ট পিছপৰা সেই সমষ্টিৰ লোকসকলে কামৰ আচলতে পেটৰ টাউনত তেওঁলোকে বহিৰাজ্যত গৈ কাম কৰিব লগা হয় চাওক পোনপ্ৰথমে কথাটো হ'ল লাহৰিঘাট অঞ্চলটো হ'ল গৰাখহনীয়া অঞ্চল ইয়াত বান বিধ্বস্ত ৰাইজ বহুত আছে আৰু মানুহবোৰ দৰিদ্ৰ সীমাৰেখাৰ তলত থাকে গতিকে আমাৰ মোৰ মতে মই যিহেতু বিৰোধী দলৰ MLA মই চৰকাৰক অনুৰোধ কৰিব বিচাৰোঁ যাতে যিমান পাৰে এটাই কথা হ'ল NGO থ্ৰুদি মানুহবোৰক যাতে কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰে আৰু জব কাৰ্ড বঢ়াই দিয়ে আৰু লগতে আপোনাৰ যদি চেণ্ট্ৰেল বহুত স্কীম আহে যিবোৰ স্কীমৰ দ্বাৰা মানুহবোৰক উপাৰ্জনৰ লাইন দেখুৱাব পাৰি গতিকে মই চৰকাৰক অনুৰোধ কৰোঁ সেই যি চেণ্ট্ৰেলৰ যিবোৰ স্কীম আছে সেইবোৰ যাতে আমাৰ লাহৰিঘাটবাহী ৰাইজৰ কাৰণে অলপ আনিব পাৰে তাৰ কাৰণে অনুৰোধ জনালোঁ ধন্যবাদ থাকিল এয়া আছিল ইয়াৰ লাহৰিঘাট সমষ্টিৰ বিধায়ক ডাঙৰীয়া কাৰণ মই আকৌ কৈছোঁ কাৰণ এই যিটো সমষ্টি বা এই যি অঞ্চল সেই অঞ্চলটো যথেষ্ট পিছপৰা এটা অঞ্চল আৰু অধিকাংশই আচলতে বহিৰাজ্যত নিজৰ কামৰ পাছত পেটৰ টানত কাম কৰিব লগা হয় আৰু তেনেস্থলতেই সেই 21 শ্ৰমিকেও নিজৰ পৰিয়ালৰ ভৰণ পোষণ দিয়াৰ বাবে আচলতে তেওঁলোকে গৈছিলে হয়তো প্ৰকৃতিৰ ৰুষ্ট আচলতে প্ৰকৃতিৰ যি তাণ্ডৱ সেই তাণ্ডৱৰ বাবেই আচলতে নিঃশেষ হৈ যাব লগা হ'ল মই টিৱাটমাছ কাউঞ্চিলৰ উপাধ্যক্ষ ডাঙৰীয়া আছে মই তেওঁৰ কাষলৈ যাম তেওঁ যদি অকণমান আহে আচলতে উপাধ্যক্ষ ডাঙৰীয়া যিহেতু আছে টিৱাটমাছ কাউঞ্চিলৰ মই অঞ্জনক মই কিছু কেমেৰাটো ঘূৰাই দিব অনুৰোধ কৰিছোঁ মই তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম দাদা যিহেতু এই অঞ্চলটো এটা যথেষ্ট পিছপৰা এটা অঞ্চল ইয়াৰ লোকসকল মেক্সিমাম আচলতে এটা শ্ৰমিক হিচাপে নিয়োজিত হৈ থাকে কাৰণ এই যিটো ঘটনা হ'ল বা ইয়াৰ পৰা এটা বস্তু কৰিব নাই যে এই শ্ৰমিকসকল বাহিৰত কাম নকৰাকৈ ইয়াতে আচলতে কাম কৰিবা তেওঁলোকে পৰিয়ালটো ভৰণ পোষণৰ ব্যৱস্থা নাই নেকি বা পাৰি নেকি চাওক কাম সকলোৱে ধৰক ইয়াতো কাম কৰে আৰু এনেকুৱা এটা তেওঁলোকে ভবা নাছিলে ধৰক মানুহে বহুত মানুহেতো বাহিৰতো কাম কৰে মই যিটো আপোনালোকেও জানে বা মই যিটো জানো আৰু তেওঁলোকে এটা কথা ভাবিছিল যে আমি বাহিৰত কাম কৰি দুপইচা আনি অন্তত ল'ৰা ছোৱালীখিনি হওক বা ঘৰৰ পৰিয়ালক অন্তত সকাহ এটা দিব পাৰোঁ নেকি আৰু যিহেতু এইটো বানপানীৰ সময় আৰু এইখিনি সময়ত সাধাৰণতে মানুহৰ ওচৰত কাম নাথাকে কেৱল খেতি পথাৰ বাহিৰে বেলেগ কাম নাথাকেই
আৰু সেই তেনেকুৱা সূত্ৰতে হয়তো তেওঁলোকে ভাবিছিল, কিন্তু ভগৱানে যে তেওঁলোকে এনেকুৱা এটা কৰিব এইটোতো তেওঁলোকে কোনো ধৰণৰ কল্পনা কৰা নাছিল বা এই মানুহখিনিয়ে বা এই অঞ্চলৰ মানুহে ভবা নাছিলে। যি কি নহওক এটা দুৰ্যোগ বুলি ক'ব লাগিব, আৰু এই ক্ষেত্ৰত যিহেতু চৰকাৰে এটা পদক্ষেপ লৈছে আৰু মাননীয় সকলোৱে বিশ্বাসী মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ে ইতিমধ্যে আমাৰ জনপ্ৰিয় মন্ত্ৰী পীযুষ হাজৰিকাদেৱক ইতিমধ্যে দায়িত্ব দিছে আৰু তেওঁ দায়িত্ব সহকাৰে ইতিমধ্যে মণিপুৰ থাকি ইতিমধ্যে খনন কাৰ্য চলাই আছে আৰু ইতিমধ্যে কালি যোৱাকালি যোৱা ডেড বডি উদ্ধাৰো হৈছে আৰু এটা পোষ্টমৰ্টম হৈছে আৰু এটা চিনাক্ত কৰিব হোৱা নাই আৰু এইখিনি খুব সোনকালে যেতিয়া হৈ উঠিব গোটেইখিনি গাঁৱলৈ ডেড বডিখিনি পঠাই দিব বুলি ইতিমধ্যে আমি বিশেষভাৱে গম পাইছোঁ। কথাটো হৈছে যিহেতু আপুনি গমেই পাইছে কাৰণ যিসকল লোক পেটৰ তাৰণাত গৈছে তেওঁলোকে আচলতে উপাৰ্জন একমাত্ৰ স্থল, যিহেতু তেওঁলোক নাইকিয়া হৈ যোৱাৰ লগে লগে পৰিয়ালটো নিশেষ হৈ গ'ল। গতিকে এই ক্ষেত্ৰত আপোনালোকে যিহেতু স্বায়ত্ত পৰিষদৰ এলেকাও পৰে বা যিহেতু আপোনালোকৰ নিজৰ আচলতে চৰকাৰো আছে, গতিকে এই ক্ষেত্ৰত তেওঁলোকক সহায় কৰাৰ ক্ষেত্ৰত আপোনালোকৰ ফালৰ পৰা চৰকাৰৰ ফালৰ পৰা বা কাউঞ্চিলৰ ফালৰ পৰা কেনেকুৱা? চাওক, ইতিমধ্যে আমাৰ সন্মানীয় চি এম ডাঙৰীয়ে ইতিমধ্যে ফিল্ড ভিজিট কৰি গৈছে, তেখেতৰ লগত মই প্ৰত্যেক গৃহলৈ গৈছিলোঁ আৰু প্ৰত্যেক গৃহত গৈ আমি তেওঁলোকক সমৰ্থন জ্ঞাপন কৰিছিলোঁ আৰু তেতিয়া এটা কথা আমি কৈছিলোঁ, আমি কাউন্সিলৰ ফালৰ পৰা এটা কি পাৰোঁ আমি নিশ্চয় সহায় কৰিম আৰু ইতিমধ্যে আমাৰ এইটো আলোচনা ইতিমধ্যে হৈ গৈছে, কিন্তু আমি ঘোষণাটো কৰা নাই আৰু খুব সোনকালে আমি 2-4 দিনৰ ভিতৰত এইটো ঘোষণাটো কৰিম। মুখ্যমন্ত্ৰী ডাঙৰীয়া অহা সম্ভাৱনা আছে? নিশ্চয় আছে, তেখেত পৰহি আহিব আৰু যিদিনাখন ঘটনাটো ঘটিছিল মই পিছদিনাখনে মুখ্যমন্ত্ৰী মহোদয়ক হোৱাটছএপৰ জৰিয়তে এখন এপ্লিকেশ্যনৰ দ্বাৰা জনাইছিলোঁ আৰু তেখেতে মোক স্পষ্ট সহায় জনাইছিলে আৰু সেইদিনাখনে মই আমাৰ সন্মানীয় মন্ত্ৰী পীযুষ হাজৰিকাদেৱকো জনাইছিলোঁ আৰু যাৰ কাৰণে তেওঁলোকে দ্ৰুতগতিত কাম কৰি আছে বুলি এই অঞ্চলটোৰ সুখ দুখৰ কথাই হওক, এই অঞ্চলটো কি হৈছে বা মানুহখিনি কি পেটৰ টাঙৰ কাম গোটেইখিনি কথা মই এপ্লিকেশ্যন আকাৰে এটা মই বুজাই দিছিলোঁ আৰু হয়তো মুখ্যমন্ত্ৰী ছাৰে এই কথাটো উপলব্ধি কৰিছে আৰু কোৱাৰ লগে লগে দায়িত্ব দিছে আৰু ইতিমধ্যে আমাৰ সন্মানীয় সাংগঠনিক সম্পাদক দীপৰঞ্জন শৰ্মা ডাঙৰ ইতিমধ্যে উপস্থিত হৈ গৈছে আৰু তেখেতে ইয়াৰ পৰা যিখিনি পালে আৰু গোটেইখিনি ডি চি মহোদয়ৰ লগত মৰিগাঁৱত গৈ আলোচনা কৰিছে আৰু ইতিমধ্যে আমাৰ ৰাজ্যিক সমিতিটো গোটেইখিনি জনাইছে বুলি মই গম পাইছোঁ ইতিমধ্যে। হয়, ধন্যবাদ থাকিল। এয়া আচলতে তিৱা স্বায়ত্ত প্ৰদেশৰ উপাধ্যক্ষ, তেওঁ যিহেতু আছিলে তেওঁৰ পৰা আমি জানিলোঁ, কাৰণ তেওঁ ইতিমধ্যে এটা কথা কৈছে যে চৰকাৰৰ ফালৰ পৰা যিখিনি সহায় সাহায্য প্ৰয়োজন হ'ব সেয়া সকলো তেওঁলোকে দিব বা তিৱা স্বায়ত্ত পৰিষদৰ যিহেতু এটা এলেকা হয় গতিকে তিৱা স্বায়ত্ত পৰিষদৰ ফালৰ পৰাও যিখিনি সাহাৰ্য বা যেনেকুৱা ধৰণৰ সহায় সহযোগিতা আগবঢ়াব তেওঁলোকে পাৰে সেইখিনি কৰিব, কাৰণ ইতিমধ্যে তেওঁলোকৰ মুখ্য কাৰ্যবাহী বিষয় আচলতে যি জীৱন কোঁৱৰ, জীৱন কোঁৱৰ ডাঙৰে আহি তেওঁ নিজে ইয়াত উপস্থিত হৈছিল, প্ৰতিটো পৰিয়ালৰ কাষলৈ গৈছিল, প্ৰতিটো পৰিয়ালৰ অভাৱ অভিযোগসমূহ বুজ লৈছিল আৰু তেওঁলোকে আনুষ্ঠানিকভাৱে যদিও বা ঘোষণা কৰা নাই কিন্তু তেওঁলোকে অতি শীঘ্ৰে তেওঁলোকক সহায় আগবঢ়াব আৰু সমান্তৰালকৈ আচলতে যিধৰণৰ আচলতে মই কৈছোঁ যে সাহাৰ্য সেই সাহাৰ্য হয়তো অতি শীঘ্ৰে তেওঁলোকে প্ৰদান কৰিব আৰু এই মুহূৰ্তত মই সামগ্ৰিক পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছোঁ। মই লাভো আছে, মই ইয়াত তেওঁ যথেষ্ট ইয়াত কষ্টৰে আচলতে তেওঁ এই ৰাইজক সহায় সহযোগিতা আগবঢ়াইছে, মই তেওঁৰ কাষলৈ যাম পোনে পোনে, মই তেওঁৰ পৰা কিছু জানিবলৈ চেষ্টা কৰিম। আৰু আচলতে আজি এটা বৰ দুখ লগা দৃশ্য বা দুখ লগা এটা পৰিৱেশ, হয়তো কোনেও ভবা নাছিল এনেকুৱা এটা হ'ব, কিন্তু উপায়বিহীন এটা আচলতে প্ৰকৃতিৰ সুস্থ ৰূপ আৰু যাৰ বাবে আজি এনেকুৱা এটা পৰিৱেশ দেখিব লগা হৈছে আৰু স্থানীয় লোক হিচাপে এতিয়া মানে কথাটো হ'ল কি, আমি চাৰিগৰাকীক বাৰু পাম মৃতদেহটো, এই চাৰিগৰাকী মৃতদেহ আহি পোৱাৰ পিছত বাকী যে থাকি গ'ল, মিচিং হৈ আছে, নিখোজ হৈ আছে, তেওঁলোকৰ পৰিয়ালটোৱে কি এক নতুন বেদনা পাব, মানে নতুন বেদনা হেৰি কৰিব। চাবলৈ ভাল লাগিছে, বহুত মানুহ সমাগম হৈছে, যেনেকৈ সভা এখন বিহু ফাংচন এখনত হয়, কিন্তু আমাৰ কাৰণে দুৰ্ভাগ্য খবৰ, দুৰ্ভাগ্য বতৰা, গাঁওখনৰ মতা মানুহ এতিয়া নাইকিয়া হ'ব, গাঁওখনৰ বিহু অনুষ্ঠান পাতিবৰ কাৰণে ব্যক্তি নাইকিয়া হ'ব আৰু এই পিছফালে যিমানবিলাক সাজ পিন্ধি থকা দেখা পাইছে সেইসকল কোনোবা জেঠেৰি, কোনোবা খোলালী, বৈনাইক যি কয়, বা কোনোবা বয় মানে এনেকুৱা ব্যক্তিয়ে এতিয়া চিতা ধৰি কান্ধত তুলিব লাগিব সেই মৃতদেহটো, যি নেকি নিজৰ দেউতাক, দেউতাকৰ চবেই এনেকুৱা হয় যে মাক দেউতাকে মানে পুত্ৰৰ ডিঙি হেৰিয়াত উঠে, কান্ধত উঠে বুলি কয়, এতিয়া পিতৃয়ে পুত্ৰক উঠাব লাগিব, ইমান এটা দু খবৰ দু মানে মানে ইয়াৰ পিছৰ ভৱিষ্যতটো বৰ বেয়া, অন্ধকাৰ ভৱিষ্যত এটা আছে, কাৰণ আপোনালোক এতিয়া আছে ভাল কথা, সংবাদ মাধ্যম বহুত বহুত ধন্যবাদ দিবই লাগিব, ইয়াত কিছুমান মুখ মই সেইকাৰণে কৈছোঁ যে কিছুমান মুখ আজি ডেটতে দেখিব কিন্তু সংবাদ মাধ্যমে যিখিনি কৰি আছে সেইখিনি বহুত বহুত ধন্যবাদ জনাইছোঁ। অসমৰ প্ৰকৃত ছবিখন আজি ওলাইছে আৰু বাকী সেই যে পৰিয়ালটোত থকা দুজনকৈ তিনিজনকৈ ল'ৰা ছোৱালীৰ ভৱিষ্যতটো কি হ'ব ভগৱান জানে আৰু আমি জানাসকলে জানো। হয়, এটা ডাঙৰ কথা মন্তব্য বা ডাঙৰ কথা তেওঁ কৈছে যে আজিৰ তাৰিখত হয়তো কেমেৰা আছে বা আজিৰ তাৰিখত যিহেতু সংবাদ মাধ্যমসমূহ আছে হয়তো তেনে ক্ষেত্ৰত সকলো আহিছে, সকলোৱে আহিছে, কিন্তু কথাটো হৈছে ইয়াৰ ভৱিষ্যত কি হ'ব, আজি যোৱাৰ পাছত তেওঁলোকে অহাকালি কি হ'ব, কাৰণ সেইসকল লোক যিসকল লোকে পেটৰ তাৰণাত গৈছিলে সেইসকলৰ হয়তো
একমাত্ৰ জীৱিকাস্থল তেওঁৱে হয়তো আছিলে, তেওঁ হয়তো যদি দুপইচা নঘটে হয়তো সেই পৰিয়াল বা সেই ঘৰখন নচলে, গতিকে তেনেক্ষেত্ৰত তেওঁ নাইকিয়া হোৱাৰ পাছত সেই ঘৰখনৰ অৱস্থা কি হ'ব। আৰু তাতোতকৈ ডাঙৰ বিষয়টো হৈছে ইয়াত যি 21 যিহেতু নাইকিয়া হৈছে 21 এই গাঁৱৰ ওচৰতে মই যিটো স্থান আছো কুটলি, সেই গাঁৱৰ 19 লোক, বাকী আৰু আনখন গাঁৱৰ 2 লোক, অৰ্থাৎ 21 লোক যিহেতু নাইকিয়া হ'ল, আৰু সেই নাইকিয়া হোৱাৰ পাছত সেই পৰিয়ালটোৰ ভৱিষ্যতটো কি হ'ব, কাৰণ আজিৰ তাৰিখত চৰকাৰে ঘোষণা কৰিছে ঠিকে, কিন্তু সেয়া বাস্তৱত কিমান দূৰ সফল হ'ব সেয়া আটাইতকৈ ডাঙৰ বিষয়, সেয়া প্ৰশ্ন তুলিছে। আৰু মই পুনৰবাৰ সেই পৰিৱেশ মই পুনৰবাৰ দেখুৱাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত অনিচ্ছাকৃত সত্ত্বেও আচলতে আমি এই পৰিৱেশ দেখুৱাইছোঁ। এয়া কুটলি গাঁৱৰ পৰা অঞ্জন, এই মুহূৰ্তত ভিডিঅ' যদি অঞ্জনে ইয়াত দেখুৱাই আছে, এখন 4 চিতা, লগতে বগা কাপোৰে আচলতে এনেদৰে ৰাজহুৱাকৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ ব্যৱস্থা গ্ৰহণ কৰিছে। কিন্তু যিহেতু কফিনত লৈ অনা হৈছে, প্ৰশাসনৰ ফালৰ পৰা কোৱা হৈছে যে কফিন ইয়াত খুলিব দিয়া নহ'ব, হয়তো ইয়াত কফিনৰ ওপৰতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব, আৰু শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পাছতেই প্ৰাঞ্জল ইয়াৰ পৰা এটা ৰেলী কৰি হঠাৎ হয়তো পদযাত্ৰা বা যি ৰেলী বুলি ক'লেও ভুল নহ'ব, আচলতে ৰেলীৰে ইয়াৰ যিসকল স্থানীয় লোক পুৰুষ মহিলা সকলোৱে একেলগে তেওঁলোকে ওলাই যাব। আৰু যিহেতু প্ৰায় 200 মিটাৰ দূৰত্বত এখন ৰাজহুৱা শ্মশান আছে, সেই ৰাজহুৱা শ্মশানত সকলোৱে একেলগে যি এই 4 লোকৰ যি অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰিব তাত। আৰু ইমান যিমান দূৰ জানো আমি, আমাৰ হাতত শেহতীয়া তথ্য অনুসৰি এই মুহূৰ্তত মৰিগাঁও আচলতে সেই নশ্বৰে কঢ়িয়াই অনা যিখন এম্বুলেঞ্চ বাহন সেই মৰিগাঁও সোমাইছে, হয়তো আধা ঘণ্টাৰ ভিতৰত তেওঁলোকৰ সেই নশ্বৰে ইয়াত আহি উপস্থিত হ'ব। তাৰ পাছতেই কেনেকুৱা ধৰণৰ এটা পৰিৱেশ হ'ব, অভাৱনীয় পৰিৱেশ হয়তো সেয়া নেদেখিলে আপুনি বুজি নুঠিব। এই মুহূৰ্তত এয়া সকলো গাঁৱৰ সকলো জ্যেষ্ঠৰ পৰা কনিষ্ঠ, কনিষ্ঠৰ পৰা জ্যেষ্ঠ সকলো যোন যেনেকৈ আছে সকলো ওলাই আহিছে ঘৰৰ পৰা। সকলোৱে বিগত 4 আচলতে কেনেকুৱা ধৰণৰ পৰিৱেশৰ মাজত আছিলে হয়তো সেয়া প্ৰতিজনে নিজে নিজে উপলব্ধি কৰি উঠিছে। আৰু আমি পুনৰবাৰ মই এই মুহূৰ্তত প্ৰাঞ্জল নিয়োজিত দৰ্শকসকলক অনিচ্ছাকৃত সত্ত্বেও কিছু দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিম। মই কিছু আকৌ আগুৱাই যাম, কাৰণ সেই দুৰ্ভোগীয়া সেই পৰিয়ালকেইটা এতিয়াও সেই তেওঁলোকৰ নশ্বৰে চাবলৈ যিদৰে অপেক্ষা কৰি আছে, ঠিক একেদৰে যি নিৰুদ্দেশ হৈ থকা 10 বৰ্তমান 10 যিহেতু এজন আৰু উদ্ধাৰ হৈছে, গতিকে সেই 10 বা সেই 10 পৰিয়ালৰ লোকেও তেওঁলোকেও আচলতে অধীৰ অপেক্ষাৰে এনেদৰে বাট চাই আছে যে তেওঁলোকৰ খবৰ কেতিয়া আহিব বা কেনেকুৱা ধৰণৰ কিবা খবৰ পাব নাপাব, তাৰ বাবে তেওঁলোকে অধীৰ অপেক্ষাৰে বাট চাই আছে। গতিকে সকলোৱে বিচাৰিছে সেই এই সন্ধান নোহোৱা সেই 10 সন্ধান আচলতে উচিত ওলাওক, কাৰণ তেওঁলোকেও বিচাৰিছে যে যি নহওক আচলতে জীৱিত হওক বা মৃতই হওক তেওঁলোকক ঘূৰাই আনিব পাৰে যাতে, তাৰ বাবে চৰকাৰ প্ৰশাসনৰ পৰা অনুৰোধ জনাইছে। কাৰণ ইতিমধ্যেই মন্ত্ৰী পীয়ুষ হাজৰিকা নিজেই গৈ মণিপুৰত 3 ধৰি বাহৰ পাতিছে, তেওঁ নিজেই এই উদ্ধাৰ অভিযানৰ আচলতে অংশীদাৰ হৈছে, কিন্তু কথাটো হৈছে প্ৰবল বৃষ্টিপাতৰ বাবে তাত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে। এই মুহূৰ্তত এটা দৃশ্যাংশ প্ৰাঞ্জল এই মুহূৰ্তত দেখিছে, অঞ্জনে দেখুৱাই আছে যে কেমেৰাৰ সন্মুখত যিটো কণমানি দেখিছে সেই কণমানিৰ পিতৃ আচলতে পেটৰ তাৰণাত গৈছিলে মণিপুৰলৈ, আৰু তাৰ সন্মুখত পিছফালে এগৰাকী মহিলা দেখিবলৈ পাইছে, সেয়া তেওঁৰ আচলতে স্বামী আচলতে কৰ্মসূত্ৰে গৈছিল, আৰু 24 পূৰ্বে তেওঁলোকে ইয়াৰ পৰা গাঁৱৰ পৰা ওলাই গৈছিলে। তেওঁলোকে কৈছিল যে তেওঁলোকে কাম কৰি অচিৰেই তেওঁলোকে মণিপুৰৰ পৰা ঘূৰি আহিব, কিন্তু কথাটো হ'ল সেয়া যেন পূৰণ নহ'ল, সেয়া যেন সম্পূৰ্ণ নহ'ল, তেওঁলোকে ঘূৰি নাহল, ঘূৰি আহিব নোৱাৰিলে, আৰু আজি মৃত অৱস্থাত তেওঁলোকৰ যি মৃতদেহ সেই মৃতদেহ মণিপুৰৰ পৰা ঘূৰি আহিছে। আৰু ভাস্কৰ, 21 পৰিয়ালৰ জীৱনলৈ কাল অমানিশা নামি আহিল হঠাৎ, আৰু আপুনি কৈছে যিহেতু তেওঁলোকে কিছু সম্ভাৱনা দেখি গৈছিল মণিপুৰলৈ কাম কৰিবলৈ নিজৰ পৰিয়ালৰ বাবে, আনকি যিদিনা এই অঘটনটো সংঘটিত হ'ল সেইদিনাখন ফোনো কৰিছিল, ভাষ্যসমূহ যদি আপুনি লৈ আছে আমি ভাষ্যসমূহ শুনিম। কামো কৰিব লাগিব, ধৰ মেট্ৰিক পালিব লাগিব, খুৱাব লাগিব, খেলিব লাগিব, তাকে কি উপায় পায় চৰকাৰে তাকে হয় আচলতে এক বুজাব নোৱাৰা যি পৰিৱেশ সেই পৰিৱেশ এই মুহূৰ্তত প্ৰাঞ্জল সকলোৰে প্ৰতিঘৰে আচলতে বিভিন্ন অভাৱ অভিযোগ আছে, আৰু সেই অভাৱ অভিযোগৰ বাবে হয়তো পেটৰ তাৰণত আচলতে এনেদৰে ওলাই গৈছিল। আৰু অৱশেষত বুধবাৰে সেই যি ভয়ংকৰ ভূমিস্খলন নিশা সংঘটিত হ'ল, আৰু সেই ভূমিস্খলনতেই আচলতে মৃত্যুক খাব দিব লগা হ'ল, আৰু তাৰ পাছৰ পৰিৱেশ এই মুহূৰ্তত এই পৰিৱেশ আমি দেখুৱাইছোঁ। ইতিমধ্যে মৰিগাঁও টাউন পাৰ হৈ আহিছে আৰু ডি চি ছাৰে শ্ৰদ্ধাঞ্জলি জনাই বিদায় দিছে নশ্বৰ দেহাংগীতে, আৰু এটি ৰাজ্যৰ প্ৰতি বিনম্ৰ গোহাৰি আমি কেৱল যিসকল
ভুক্তভোগী পরিয়াল আছে এওলোকর বাদে বাকি লোকসকলক শ্রদ্ধাঞ্জলি জানার কোনো ধরনের পদ্ধতি এই মুহূর্তত প্রশাসনের ফল জানাইছে যে তেওঁলোকৰ নশ্বৰে ইতিমধ্যে মৰিগাঁওত উপস্থিত হৈছিল। মৰিগাঁও জিলা উপায়ুক্তে শোক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পাছতে তেওঁলোকৰ নশ্বৰে এই কুহতলি গাঁৱলৈ লৈ অনা হৈছে আৰু ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা কোভিডৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে যে কেৱল সেই মৃতদেহত তেওঁলোকৰ পৰিয়ালেহে আচলতে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰিব। তাৰ বাবে সাধাৰণ কোনো লোকে তেওঁলোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব নোৱাৰিব। সেই মুহূৰ্তত তেওঁলোকে মাইক যোগে আচলতে প্ৰশাসনৰ ফালৰ পৰা এনাউন্স কৰি দিয়া হৈছে যাতে যিটো কোভিড পৰিস্থিতিৰ কথা আছে কোভিডৰ বাবে আচলতে এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। মই পুনৰবাৰ এই সামগ্ৰিক পৰিৱেশ এই মুহূৰ্তত গোটেই পৰিৱেশটো মই দেখুৱাবলৈ চেষ্টা কৰিম। মাজত এনেদৰে চাৰিখন চিতা আৰু চৌপাশে কেৱল মানুহ অকল যে এই গাঁওখনে নহয় ওচৰ চুবুৰীয়া যিমান গাঁও আছে দীঘলবুৰী হওক কুহতলি গাঁৱৰ লগতে বাকী যিখিনি গাঁও আছে সেই গাঁৱৰ সকলো লোক এনেদৰে ওলাই আহিছে। সকলোৱে আজি চাৰিটা দিনে আচলতে তেওঁলোকে ওজাজৰি নিশা কটাব লগা হৈছে। পেটলৈ ভাত পূজাৰ পৰিৱেশ হৈছে কাৰণ স্বাভাৱিকতে কাৰণ 21জনকৈ লোক এখন গাঁৱৰ যেতিয়া নাইকিয়া হ'ব ভাবক যে কেনেকুৱা ধৰণৰ পৰিৱেশ হ'ব আৰু সকলোৱে যিহেতু যি নহওক সেই জীৱিত নহ'লে যদি মৃতদেহ ঘূৰি আহিছে গতিকে সেই মৃতদেহ চাবলৈ এনেদৰে ভিৰ কৰিছে। আৰু তাৰ মাজতেই আকৌ কৈছোঁ যিহেতু 5জনকৈ লোক ইতিমধ্যে চিকিৎসাধীন হৈ আছে তেওঁলোকক তাত চেন্নাইত লৈ সম্ভৱ কৰিব ইম্ফললৈ তেওঁলোকক প্ৰেৰণ কৰা হৈছিলে। ইম্ফলত তেওঁলোকৰ চিকিৎসাধীন চলি আছে। তেওঁলোকৰ অৱস্থাও অতি গুৰুতৰ তথাপিও তেওঁলোকে যি মণিপুৰ চৰকাৰ সেই মণিপুৰ চৰকাৰৰ ফালৰ পৰা তেওঁলোকৰ যি চিকিৎসা সেই চিকিৎসা প্ৰদান কৰি থকা হ'ব বুলি আমি জানিবলৈ পাইছোঁ। গতিকে আৰু কিছু সময় প্ৰাঞ্জল খুব কম সময়ৰ ভিতৰতে তেওঁলোকৰ নশ্বৰে আহি পাব। তাৰপাছতে আমি পোনপটীয়াকৈ সেই পৰিৱেশ আমি দেখুৱাম প্ৰতিটো আচলতে দৃশ্যাংশ বা প্ৰতিটো আপডেট আমি দিবলৈ চেষ্টা কৰিম এই যি কুহতলি গাঁৱৰ পৰা। নিশ্চয় আপোনাক ধন্যবাদ জনাইছোঁ ভাস্কৰ। আৰু কেইটামান মুহূৰ্তৰ পাছতেই 4জন লোকৰ নশ্বৰ দেহ তালৈ অনা হ'ব আৰু অন্তিম শ্ৰদ্ধাঞ্জলিৰ এইখিনি পদক্ষেপ গাঁওবাসী তাত সমবেত হৈছে। শোকাকুল পৰিৱেশত ক'বলৈ কথা নাই কাৰোৰে মুখৰ ভাষা নোহোৱা হৈছে। আমিও হয়তো এই মুহূৰ্তত প্ৰশ্ন সোধাটো বৰ উচিত নহ'ব তেওঁলোকক, কিন্তু এটাই মাত্ৰ আহ্বান সকলোৱে জনাইছে যে এই লোকসকলৰ ভৱিষ্যতটোৰ ফালে এবাৰ হ'লেও অতি ভালদৰে চোৱাটো দৰকাৰ। চৰকাৰ প্ৰশাসনে এওঁলোকৰ সন্তান যিহেতু আছে কণ সন্তান এই সন্তানসকলৰ ভৱিষ্যতৰ দিশটো চোৱা চিতা কৰাটো প্ৰয়োজন কাৰণ একমাত্ৰ উপাৰ্জনকাৰী আছিল তেওঁলোক। এই একমাত্ৰ উপাৰ্জনকাৰীজনেই হঠাৎ নোহোৱা হৈ গ'ল। 21টা পৰিয়াল, সেই 21টা পৰিয়ালত আছে আন জ্যেষ্ঠ লোক কিন্তু তেওঁলোক বৰ্তমান বয়সৰ বাবে কাম কৰিব পৰা অৱস্থাত নাই। তেওঁলোকৰ পুত্ৰ তেওঁলোকৰ সন্তানে গৈ বহিৰাজ্যত কাম কৰিব লগা হৈছিল আৰু তেনেধৰণৰ এক অৱস্থাৰ মাজত দিন অতিবাহিত কৰা এই লোকসকলৰ জীৱনলৈ হঠাৎ কাল অমানিশা নামি আহিল যিটো কোনেও কল্পনাও কৰিব পৰা নাছিল। প্ৰকৃতিৰ ৰুদ্ৰৰূপীয়া আৰু তাৰ ফলত এই ভূমিস্খলন সংঘটিত হ'ল। কিন্তু এতিয়া 4জনৰ নিথৰদেহ অনাৰ ব্যৱস্থা কৰা হৈছে কিন্তু তাৰ বিপৰীতে আন বহুজন এতিয়াও সন্ধানহীন অৱস্থাত আছে। আন এজনৰ নিথৰদেহ উদ্ধাৰ কৰা হৈছে ভূমিস্খলনস্থলীত। অৱশ্যে তেওঁৰ দেহটো আজি প্ৰেৰণ কৰা নহয়, কাইলৈ বা পৰহিলৈহে প্ৰেৰণ কৰা হ'ব। পৰৱৰ্তী সময়ত আমি অধিক তথ্য সম্প্ৰচাৰ কৰি থাকিম। আনফালে মণিপুৰৰ ভূমিস্খলনত সন্ধানহীন নলবাৰীৰ ৰাজুৱালীৰ বৰাজুলৰ ঘৰত শোকাকুল পৰিৱেশে বিৰাজ কৰি আছে। আজিও সন্ধান নাই ৰাজুৰ। ভূমিস্খলনস্থলীত উদ্ধাৰ অভিযান অব্যাহত আছে যদিও সন্ধান পোৱা নাই ৰাজুৱালীৰ। উল্লেখযোগ্য যে প্ৰায় এমাহ পূৰ্বে কামৰ বাবে মণিপুৰলৈ গৈছিল ৰাজুৱালী। মহৰী হিচাপে কৰ্মৰত আছিল ৰাজু। যি স্থানত ৰেলৰ ট্ৰেক বনোৱা হৈছিল সেই স্থানতেই তেওঁ মহৰী হিচাপে নিয়োজিত হৈ আছিল। মহৰী হিচাপে নিজৰ দায়িত্ব অতি সুচাৰুৰূপে পালন কৰিছিল কিন্তু হঠাৎ অহা এই কাল ধুমুহাই সকলো তছনছ কৰি লৈ গ'ল। ৰাজুৱালীৰ পৰিয়ালত এতিয়া হাহাকাৰ অৱস্থা, শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। তেওঁৰো একে অৱস্থা, তেওঁৰো কণ সন্তান। এই কণ সন্তানক এনেধৰণে এৰি তেওঁ কামৰ বাবে ওলাই গৈছিল। এতিয়া ৰাজুৰ কোনো খবৰ নাই। উদ্ধাৰ অভিযান অব্যাহত আছে যদিও সন্ধান পোৱা নাই ৰাজুৱালীৰ। ৰাতিপুৱা এটা খবৰ পাইছোঁ, ডেড বডি এজন ওলাইছে বুলি গম পাইছোঁ কিন্তু এতিয়াও চিনাক্তকৰণ হোৱা নাই। ডাইৰেক্ট পোষ্টমৰ্টম নকৰাকৈ চিনাক্ত কৰিব নোৱাৰি সেইখিনিয়ে খবৰ পাইছোঁ আৰু। সন্দেহ হ'ল যে কিবা নিশ্চয় কিবা এটা হৈছে, নহ'লে ভাইটিৰ মোবাইল কেতিয়াও চুইচ অফ নহয়। যিহেতু দিনৰ ভাগত 10-12 বাৰ ফোন কৰি ল'ৰা ছোৱালীৰ লগত, বাবা ভাত খালা না নাই, মায়ে কি কৰি আছা, মায়ে ৰ'দ দিছে, তোমাৰ প্ৰেচাৰ, ৰ'দত নোলাবা, ঘৰত থাকিবা মা,
মা তুমি পথাৰত চাকৰি লৈ নাযাবা, আহি আছে গৈ আছে, একো খাই খবৰ নাই। আমাক অতি সোনকালে চৰকাৰক আহ্বান জনাওঁ যাতে আমাৰ সৰু ভাইটিক উদ্ধাৰ কৰি দিয়ে। এখন দলঙৰ বাবে ৰাজ্যৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী। আগন্তুক নিৰ্বাচনত ভোট বৰ্জন কৰাৰ সিদ্ধান্ত লৈছে প্ৰতিবাদী ৰাইজে। ঠিকাদাৰৰ বিৰুদ্ধে ক্ষোভ উজাৰি প্ৰতিবাদত নামিল গোৰেশ্বৰৰ আঠখন গাঁও ৰাইজ। মাদ্দলবাৰী এখন দলঙৰ বাবে জীয়াতু ভুগিবলগীয়া হৈছে হাজাৰ হাজাৰ লোকে। মহৰীপাৰাৰ গান্ধী চক, চেনিগাঁও, তামুলপুৰ সংযোগী কৰকাপ্তানী পথৰ, শুক্লাই নদীৰ ওপৰত থকা নিৰ্মীয়মান পকী দলঙৰ গাফিলতিৰ বাবে আঠখনকৈ গাঁৱৰ ৰাইজে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। এই পকী দলংখন নিৰ্মাণ কৰোঁতে গাফিলতি প্ৰদৰ্শন কৰিছিল ঠিকাদাৰে। হাতে হাতে প্লে কাৰ্ড লৈ চৰকাৰ বিৰোধী ধ্বনিৰে ৰাইজে উত্তাল কৰি তোলে পৰিৱেশ। বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যাতে আমাক এই পকী দলংখন নোলোৱা পৰ্যন্ত আমাক এখন কাঠৰ দলং, যি আমাৰ পুৰণা দলং এখন আছিলে, সেইখনকে হ'লেও মেৰামতি কৰি আমি যাতে যাতায়াতৰ সুচল ব্যৱস্থা কৰি দিব পাৰে। যদি আমাৰ যদি চাৰি পাঁচখন গাঁও যদি আমি যোগাযোগ বিচ্ছিন্ন হৈ আছোঁ, কোনো খবৰ লণ্টাই নাই, ইয়াত আমি কাক ভোট দি পেলাই আমি ৰজা কৰিম, কাক ভাল পাম, আমি কোন আছে, আমাৰ আমাৰ এতিয়া কোনে খবৰ লৈছে? নদী পাৰ হ'ব নোৱাৰোঁ, যাব নোৱাৰোঁ, ককো ইষ্টি কোনোবা খাব যাব নোৱাৰোঁ, বেৰ হেৰি যাব নোৱাৰোঁ, ক'ৰবাত লগা হ'ল যাব নোৱাৰোঁ, এই এনেকুৱা অসুবিধা হয়। কামৰূপ আৰক্ষীৰ বৃহৎ সফলতা। শনিবাৰে নিশা অভিযান চলাই 4 কোটি টকাৰ ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰিছে 5 সৰবৰাহকাৰীক, লগতে জব্দ কৰিছে 50,000+ অধিক নিচাযুক্ত টেবলেট। মহানগৰীৰ আজাৰাৰ এখন হোটেলত আৰক্ষী অভিযান চলাই ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰে 5 সৰবৰাহকাৰীক। মণিপুৰৰ পৰা পশ্চিমবংগ আৰু বাংলাদেশলৈ সৰবৰাহৰ চেষ্টা চলাইছিল এই ড্ৰাগছখিনি। যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থসাৰথী মহন্ত, কামৰূপ জিলা আৰক্ষী অধীক্ষক হিতেশ চন্দ্ৰ ৰয় আৰু DSP কল্যাণ পাঠকৰ নেতৃত্বত চলাইছিল এই অভিযান। ইপিনে ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰা 5 সৰবৰাহকাৰী হৈছে আলী আহমেদ, মহম্মদ খান, বাহাৰুল আলম, নাজিমুল মিয়া আৰু জিয়াদুল ইছলাম। ইয়াৰে দুজনৰ ঘৰ মণিপুৰত, এজনৰ শিলচৰ, মেঘালয় আৰু পশ্চিমবংগৰ সৰবৰাহকাৰী বুলি চিনাক্ত হৈছে। 5 মানুহ আটক কৰিবলৈ সক্ষম হওঁ আৰু আজাৰাৰ সমীপত থকা এখন হোটেলৰ পৰা বৃহৎ পৰিমাণৰ অৰ্থাৎ প্ৰায় 50,000 আমি ইয়াভা টেবলেট জব্দ কৰোঁ আৰু ইয়াৰ বৰ্তমান বজাৰ মূল্য প্ৰায় 4 কোটি টকা। এই ক্ষেত্ৰত আপোনালোকে গম পাইছে এটা নেটৱৰ্ক চলি আছে, যিটো নেটৱৰ্কে মণিপুৰৰ পৰা গুৱাহাটী হৈ পশ্চিমবংগলৈ আৰু বাংলাদেশলৈ এই নিচাজাতীয় দ্ৰব্যবিলাক সৰবৰাহ কৰি আছে। আটক কৰা ব্যক্তিগতৰ নাম হ'ল আপোনাৰ নজিবুল মিয়া, তেখেত হ'ল আপোনাৰ দিনহাটাৰ। আপোনাৰ জিয়াদুল ইছলাম, তেখেত হ'ল আপোনাৰ তুৰাৰ। আপোনাৰ আলী আহমেদৰ ঘৰ হ'ল শিলচৰ। মহম্মদ খান থোৱাল আৰু আপোনাৰ মহম্মদ বাহাৰুল আলম, তেখেতো থোৱালৰ। আৰু এই পাঁচজন ব্যক্তিৰ পৰা আমি এতিয়া সোধপোছ কৰি আছোঁ আৰু কিছু কথা গম পাইছোঁ। তদন্তৰ খাতিৰত মই আপোনালোকক প্ৰকাশ কৰিব নোৱাৰোঁ, গতিকে তদন্ত